মণ্ডল গঠনত উজুতি খাইছে বিজেপিয়ে, জিলা গঠনতো সন্মুখীন হ'ব সমস্যাৰ। মণ্ডলত 45 বছৰৰ সীমা বান্ধি দিয়াত চকুৰে সৰিয়হ ফুল দেখিছে জিলা সমিতিয়ে। এফালে দলৰ পুৰণি কাৰ্যকৰ্তাক দলীয় দায়িত্ব প্ৰদানৰ তাগিদা আৰু আনফালে দলে বান্ধি দিয়া কঠোৰ নিয়ম। হয়, ভাৰতীয় জনতা পাৰ্টিৰ চলি থকা সংগঠন পৰ্বত 15 ডিচেম্বৰলৈকে চলিব মণ্ডল গঠন। এই মণ্ডল সমিতি গঠন কৰিবলৈ যাওঁতে দলীয় নেতৃত্বই মণ্ডল সভাপতি হ'বৰ বাবে বয়সৰ সীমা বান্ধি দিছে 45 বছৰ। এই প্ৰক্ৰিয়াৰ মাজলৈ যাওঁতে অধিকাংশ মণ্ডলতেই 45 বছৰতকৈ কম বয়সৰ সভাপতি বিচাৰি হাইৰাণ হৈছে নেতৃত্ব। ফলত দীৰ্ঘদিন ধৰি দল কৰা নেতা বঞ্চিত হৈছে দায়িত্বৰ পৰা। দলটোৰ 436টা মণ্ডল গঠনত দেখা দিয়া অসুবিধা 15 ডিচেম্বৰৰ পৰা চলিবলগীয়া জিলা গঠনতো পোৱাৰ সম্ভাৱনাই বেছি। জিলা সভাপতিৰ ক্ষেত্ৰত বয়সৰ সীমা 60 বছৰ। যিসকল নেতৃত্ব দিব পৰা নেতা তেওঁলোকৰ পাৰ হৈ গৈছে 60 বছৰ। তৃণমূল পৰ্যায়ৰ সংগঠন প্ৰক্ৰিয়াত বান্ধি দিয়া কঠোৰ নিয়মৰ পৰা লৰচৰ হোৱা নাই দলটোৰ নেতৃত্ব। আনকি বুধবাৰে বাজপেয়ী ভৱনত ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক সুনীল বাঞ্চালেও বৈঠকত কঠোৰ নিয়মৰ কথাই কৈ গৈছে আৰু এই নিয়ম কঠোৰভাৱে বলবৎ কৰি নতুন টীম গঠনৰ কথা কৈছে সভাপতি ভৱেশ কলিতাই। ইতিমধ্যে বুথ কমিটি গঠন প্ৰক্ৰিয়া চলি আছে। 28,000ৰ ভিতৰত আমাৰ 26,000 বুথ আমি গঠন কৰিবলৈ সক্ষম হ'লোঁ, বাকী 2,000 আমি কৰি আছোঁ। আৰু যোৱাকালিৰ পৰা আমাৰ মণ্ডল কমিটি গঠন হৈছে। 433 অৰ্থাৎ 433টা আমাৰ মণ্ডল সমিতি আছে আৰু আজিৰ পৰা দুৰন্ত গতিত এই প্ৰক্ৰিয়া আমি অহা 20 তাৰিখলৈকে চলাই নিম। 20 তাৰিখে আমাৰ মণ্ডল কমিটি গঠন সম্পূৰ্ণ হ'ব। 21 তাৰিখৰ 30 তাৰিখৰ ভিতৰত আমাৰ জিলা সভাপতি নিৰ্বাচন হ'ব, অৰ্থাৎ জিলা সভাপতি আমি গঠন কৰিবলৈ সক্ষম হ'ম। এতিয়া একাংশ নিষ্ঠাবান কৰ্মীৰ আশংকা, এই নিয়মৰ বাবে দলৰ দায়িত্বৰ পৰা এলাগী হ'ব দলটোৰ পুৰণি কাৰ্যকৰ্তা। দলীয় নিয়ম অনুসৰি একোখন সমিতিত 40% নতুন লোক থাকিব লাগে, থাকিব লাগিব 30% মহিলা। কিন্তু এইবাৰ বান্ধি দিয়া বয়সৰ সীমাৰ বাবে সমিতিসমূহত নতুন আৰু অনভিজ্ঞ মানুহৰ পৰিভৰ বেছি হ'ব। ইফালে দলটো বিবুদ্ধিত পেলাইছে সক্ৰিয় মহিলাৰ অভাৱেও। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।